জিন্দাবাদ ভাই বল একটা জিন্দাবাদ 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 আমি এই না মানুষ না মানুষ আইন না লাগে না লাগে না লাগে না লাগে আমার আইন মানিবই লাগিব মানিবই লাগিব আমার কথা ভাবি আজি আমি দুঃখিত এই নতুন বছর আমি নতুন বছরতে আমি বহুত ডাঙৰ এটা পদক্ষেপ হাতত ল'বলগীয়া হৈছে যে আমি ভাৰত চৰকাৰৰ পৰা এনেকুৱা এখন আইনৰ কথা শুনিবলৈ পাইছোঁ আমাৰ যিখিনি যিটো আইন আমাৰ চালকখিনিৰ বিৰুদ্ধে বুলি আমি ভাবিছোঁ সেয়েহে মাননীয় গৃহমন্ত্ৰী ডাঙৰীয়া যিখিনি ভাবিছে যে ড্ৰাইভাৰখিনিৰ বিৰুদ্ধে যিখিনি আইন আনিম বুলি ভাবিছে সেইখিনি অতি দুৰ্ভাগ্যজনক তেখেতে ভবা উচিত তেখেতে যেতিয়া ঘৰৰ পৰা নিজৰ অফিচলৈ আহে সেই ড্ৰাইভাৰজনৰ কলিজাটো আগত ৰাখিহে তেখেতে অফিচলৈ আহে বা সংসদলৈ আহে সেয়েহে ড্ৰাইভাৰখিনিৰ কথা যাতে তেখেতে অলপ ভাবি চিন্তি পুনৰ এবাৰ আইনখনৰ এবাৰ আইনখন চালি জাৰি চাবলৈ মোৰ ফালৰ পৰা বিনম্ৰ অনুৰোধ জনালোঁ যে আমি অকল তিনিদিন বন্ধ দি পেলাই আমাৰ বন্ধটো উঠাই ল'ম বা কিবা কৰিম বুলি যেতিয়ালৈকে ভাৰত চৰকাৰে আমাৰ এইখন আইন উঠাই নল'ব তেতিয়ালৈকে আমি আমাৰ বন্ধটো উঠাই নলওঁ অনিৰ্দিষ্টকালে বন্ধ কৰিম ভাৰত চৰকাৰে এইটো ভাবিব নালাগে কাৰণ কিয় মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাক ছমাহৰ অভিজ্ঞতা দি থৈছে কৰোণা কালত যে আমি ছমাহ কাম নকৰিলেও ঘৰত চলিব পাৰিছোঁ খাব পাৰিছোঁ থাকিব পাৰিছোঁ তেতিয়া আমি ছমাহ দিন নাখাই নবৈ পেলাই হ'লেও আমি থকা অভিজ্ঞতা আমাৰ সকলো ড্ৰাইভাৰখিনিৰ আছে সেই গতিকে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াকো মই এইটো বিশেষভাৱে অনুৰোধ কৰিব পাৰিছোঁ আমি যাতে এইটো নাভাবিব যে আমি তিনিদিন বন্ধ কৰি পেলাই আকৌ পিছুৱাই যাম বুলি আমাৰ এয়া আন্দোলন আৰু তীব্ৰতৰ হ'ব আৰু যদি উঠাই নলয় আৰু তীব্ৰতৰ জংগী হ'ব আমি কোনো ৰাস্তাত ওলাই আন্দোলন নকৰোঁ আমি নিজে নিজে আন্দোলন কৰিম ভাৰত চৰকাৰৰ যিখিনি ভাৰত চৰকাৰৰ যিখিনি ভাৰতবৰ্ষৰ ভিতৰত যিখিনি চালক আছে গোটেইখিনি আমি ষ্টেৰিং চৰ আন্দোলনৰ লগত জড়িত হৈ পৰিম আমি এই না মানুহ আমি এই আইন না মানুহ আমি এই আইন না মানুহ বিশ্বনাথ চাৰিআলি ট্ৰাক চালক কণ্ঠা জিন্দাবাদ বিশ্বনাথ চাৰিআলি ট্ৰাক চালক কণ্ঠা জিন্দাবাদ আইন নালাগে নালাগে আমাৰ আইন মানিবই লাগিব আমাৰ কথা ভাবিবই লাগিব আমি এই না মানুহ আইন নালাগে নালাগে আমাৰ আইন মানিবই লাগিব আমাৰ কথা